এদিন ভেদ ভাঙি তোমাক কৈছিলো মোৰ প্ৰিয় ৰং ৰাঙলী, কৈছিলো এই কেনভাছক মোৰ ৰঙেৰে সজাম। তুমি চাই থাকা, তুমি কলা এয়া মৰা। প্ৰেম শব্দৰ অৰ্থ কি বা প্ৰেমৰ সংজ্ঞা কি? প্ৰেমৰ সংজ্ঞা যদি আপুনি কাৰোবাক সোধে, তেনেহ'লে আপোনাক বহুতে বহু ধৰণে উত্তৰ দিব। আৰু কাৰোবাৰ উত্তৰত আপুনি প্ৰেমৰ সংজ্ঞা বিচাৰি পাব, আৰু কাৰোবাৰ উত্তৰত কোনোবাখিনিত আপোনাৰ প্ৰেমৰ প্ৰতি ঘৃণা উপজিব। আজিৰ সমাজত প্ৰায়ে অভিযোগ উত্থাপিত হয়, সঁচা প্ৰেম লাহে লাহে হেৰাই যাবলৈ ধৰিছে। প্ৰেমৰ মহত্ব কি তাক এচাম মানুহে বুজি নোপোৱা হৈছে। কিন্তু প্ৰেম আৰু ভালপোৱা যে অমৰ বা চিৰজনমৰ লগৰী, তাৰ প্ৰমাণ আজি আমি আপোনাক দিম। প্ৰথমতে এই ফটোখন ভালদৰে এবাৰ চাই লওক। হাতেৰে অংকন কৰা এই ফটোখনত দুগৰাকী ব্যক্তি আছে। ফটোখনৰ পুৰুষজন আৰক্ষীৰ উচ্চপদস্থ বিষয়া কবি সাহিত্যিক পাৰ্থ বিজয় দত্ত, আৰু মহিলাগৰাকী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধ্যাপিকা স্বাতী কিৰণ। পাৰ্থ বিজয় দত্ত আৰু স্বাতী কিৰণৰ প্ৰেম কাহিনীয়ে আমাৰ আজিৰ এই প্ৰতিবেদন। এই দুই প্ৰেমিক প্ৰেমিকাৰ প্ৰেম কাহিনীয়ে আপোনাক বুজাই দিব ভালপোৱা আৰু প্ৰেমক কিয় চিৰজনমৰ লগৰী বুলি কোৱা হয়। কাহিনীটো আৰম্ভ হৈছিল প্ৰায় 1992 চনমানৰ পৰাই। চা চিনাকিৰ মাজেৰে কথা বতৰা আৰম্ভ হৈছিল পাৰ্থ আৰু স্বাতীৰ। দুয়ো দুয়োৰ জীৱন সংগ্ৰামৰ লগৰী হৈছিল। লাহে লাহে সেই চা চিনাকি প্ৰেমলৈ ৰূপান্তৰ হৈছিল, যি প্ৰেমক একেমুখে অমৰ আখ্যা দিব পাৰি। পাৰ্থ বিজয় দত্ত আছিল এগৰাকী সাহিত্যিক, গল্পকাৰ, অসমৰ লোকসেৱা আয়োগৰ জৰিয়তে নিযুক্তিপ্ৰাপ্ত আৰক্ষীৰ এজন উচ্চপদস্থ বিষয়া। সাহিত্য গল্পৰ মাজেদি অযুত সপোন দেখিছিল পাৰ্থ বিজয় দত্ত আৰু স্বাতী কিৰণে। দুয়ো একেলগে জীৱনটো উদযাপন কৰিবৰ বাবে হাজাৰ সপোন দেখিছিল। সপোনবোৰ এটা এটাকৈ পূৰণ কৰি যোৱাই দুয়োৰে আছিল প্ৰধান লক্ষ্য। কিন্তু আজিৰ পৰা 4 বছৰ পূৰ্বে দুয়োৰে জীৱনলৈ নামি আহিল অমানিশা। সপোনবোৰ পূৰণ নোহোৱাকৈয়ে পাৰ্থই দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ ত্যাগ কৰিলে ইহ সংসাৰ। অকলশৰীয়া হৈ পৰিল স্বাতী কিৰণ। কিন্তু পাৰ্থৰ মৃত্যুৰ পিছৰ পৰাই স্বাতীয়ে চেষ্টা কৰিলে দুয়োৰে প্ৰেমক এক নতুন ৰূপ দিয়াৰ। দিন বাগৰি গৈ আছে, কিন্তু পাৰ্থ যে নাই কোনোদিন সেই কথা অনুভৱ কৰিব বিচৰা নাই স্বাতীয়ে। ঘৰৰ ভিতৰে বাহিৰে সকলোতে স্বাতীয়ে জীয়াই ৰাখিব বিচাৰিছে মৰমৰ পাৰ্থক। এই ঘৰটোলৈ ভালদৰে চাওক। ঘৰটোত যে এই ছবিসমূহ দেখিছে, এই ছবিসমূহৰ আছে বিশেষ কিছু মহত্ব। এই ছবিসমূহৰ মাজতেই স্বাতীয়ে বিচাৰি পায় পাৰ্থক। পাৰ্থই তেওঁৰ সাহিত্যৰাজিত লিখা শব্দবোৰক এনেদৰেই ছবিৰ ৰূপ দিছে স্বাতীয়ে। স্বাতীয়ে কোনোদিন অনুভৱ কৰিব বিচৰা নাই পাৰ্থ যে তেওঁৰ কাষত নাই। কথাটো এনেকুৱা যে আমি এই আৰ্ট গেলেৰীৰ বিশেষত্বটো হৈছে, এক আৰ্ট গেলেৰীত যিমান ছবি আছে, যিমান শিল্প আছে, সেই সকলোবোৰ পাৰ্থ বিজয় দত্তৰ সাহিত্য আধাৰত কৰা হৈছে। ইয়াত থকা শিল্পখিনিও পাৰ্থ বিজয় দত্তৰ সাহিত্য আধাৰত নিৰ্মিত, আৰু ইয়াত যিমান ছবি আছে, প্ৰায় 600তকৈ অধিক ছবি আছে ইয়াত, সেই গোটেইখিনি ছবি পাৰ্থ বিজয় দত্তৰ সাহিত্য আধাৰত অংকন কৰা হৈছে। অসমৰ বিভিন্ন চিত্ৰশিল্পীয়ে এইখিনি অংকন কৰিছে। মই বিশ্বাস কৰোঁ যে প্ৰেম আৰু সৃষ্টিশীলতা চিৰযুগমীয়া। আমাৰ যিটো সৃজন আৰ্ট গেলেৰীৰ যিটো টেগ লাইন, সেইটোৱেই যে প্ৰেম আৰু সৃষ্টিশীলতা চিৰযুগমীয়া। আৰু সেইকাৰণে আমি পাৰ্থই যিহেতু সৃষ্টিশীল কামৰ লগত জড়িত আছিলে, সি মূলতে সাহিত্যৰ সাধনা কৰিছিলে যদিও সি ছবিও আঁকি ভাল পাইছিলে। গতিকে মই ভাবিলোঁ সাহিত্য আৰু ছবি দুয়োটা বস্তুকে যদি একেলগ কৰা যায় আৰু কেনেকৈ একেলগ কৰিম ভালপোৱাৰে, গতিকে সাহিত্য, ছবি আৰু ভালপোৱা সেই তিনিওটা বস্তুকে একেলগ কৰি আমাৰ পাৰ্থ বিজয় দত্ত আৰ্ট গেলেৰী। আচলতে পাৰ্থ বিজয় দত্তৰ মৃত্যু হৈছিল 2019 চনৰ 7 ফেব্ৰুৱাৰীত। আৰু তাৰপিছতে মই সদায় ভাবিছিলোঁ যে পাৰ্থৰ নামত
পাৰ্থ জীৱন ন্যাস। এই পাৰ্থ জীৱন ন্যাসে প্ৰধানতে আমি দুটা কাম কৰিলোঁ, এটা আৰ্ট গেলেৰী আৰু লাইব্ৰেৰী, আৰু লগতে পাৰ্থ বিজয় দত্তৰ তেতিয়ালৈকে ছখন কিতাপ প্ৰকাশ পাইছিল পাৰ্থ বিজয় দত্তৰ জীৱনকালত। সেই ছখন কিতাপৰ আমি পুনৰমুদ্ৰণ কৰিলোঁ আৰু যিখিনি পাৰ্থৰ ছখন কিতাপৰ পাণ্ডুলিপি আছিলে সেই ছখন কিতাপ আমি কিতাপৰ ৰূপ দিলোঁ পাণ্ডুলিপিকেইটা। আৰু তাৰ উপৰিও আৰু কেইবাখনো কিতাপৰ কাম আমাৰ চলি আছে পাৰ্থ বিজয় দত্তৰ সাহিত্য সমগ্ৰ সমালোচকৰ দৃষ্টিত পাৰ্থ বিজয় দত্তৰ সাহিত্যকে ধৰি। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত কেইবাটাও প্ৰজেক্টো হৈছিলে পাৰ্থ বিজয় দত্তৰ আধাৰত, এম ফিলৰ ডিচাৰ্টেশ্যনো হৈছে, সেইবিলাককো আমি কিতাপৰ ৰূপ দিয়াৰ কথা ভাবিছোঁ। আৰু এই আৰ্ট গেলেৰীটো আচলতে কাম আৰম্ভ হৈছিলে 2020ৰ ফেব্ৰুৱাৰী মাহত। আমি ইয়াৰ কাম আৰম্ভ কৰিছিলোঁ আৰ্ট গেলেৰী হিচাপে। ইয়াত প্ৰথম ছবিৰ কাৰণে আমি বিভিন্ন চিত্ৰশিল্পীলৈ একেবাৰে প্ৰথম অৱস্থাত আচলতে 2019তে কিতাপবোৰ পঠাইছিলোঁ, কিন্তু ছবি এখন দুখনকৈ মই পাবলৈ আৰম্ভ কৰিছিলোঁ 2020ৰ আৰম্ভণিৰ পৰাই। আৰু 2021ৰ 10 অক্টোবৰত আমি এইটো আৰ্ট গেলেৰী হিচাপে দৰ্শকৰ কাৰণে মুকলি কৰি দিছোঁ। প্ৰেমৰ অৰ্থ মই ভাবোঁ প্ৰেম এনেকুৱা এটা অনুপ্ৰেৰণা, এনেকুৱা এটা শক্তি। আচলতে প্ৰেম শক্তি এটা, ভক্তিটোৱে আমাক ভিতৰৰ পৰা আমাক সুখী কৰি ৰাখে, ভিতৰৰ পৰা আমাক উজ্জ্বল কৰি ৰাখে। আৰু প্ৰেম এটা অনুপ্ৰেৰণা যিটোৱে আমাক জীৱনৰ বিভিন্ন ঘাত প্ৰতিঘাত সংঘাত এইবিলাকক অতিক্ৰম কৰিবলৈ, জীৱনৰ বিভিন্ন জটিল মুহূৰ্তত আমাক ভিতৰৰ পৰা আমাক তেওঁ প্ৰেমে আচলতে এটা সজীৱ কৰি ৰাখে। এইটো হৈছে সৃজন। আমাৰ গোটেই ঘৰটোৰ নাম সৃজন। পাৰ্থ আচলতে সৃজন শব্দটো খুবেই প্ৰিয় আছিলে আৰু পাৰ্থ যেতিয়া দিল্লী বিশ্ববিদ্যালয়ৰ ছাত্ৰ আছিলে তেতিয়া তেওঁলোকৰ যিটো সাহিত্য চৰ্চা অনুষ্ঠান আছিলে য'ত ৰত্নোত্তমা দাস বিক্ৰম, পাৰ্থ বিজয় দত্ত সক্ৰিয় সদস্য আছিলে, তাত তেওঁলোকে সেই সৃজন নামটো তেওঁলোকে ব্যৱহাৰ কৰিছিলে, পাৰ্থৰ এটা সৃজন নাম কৰিছিলে। আৰু তেতিয়াই সি ভাবিছিলে যে তাৰ যেতিয়া ঘৰ এখন হ'ব নিজৰ তেতিয়াও সি তাৰ নাম সৃজন দিব। আৰু আমাৰ ঘৰটো নাম সেই পুত্ৰ সৃজন। আৰু এই যে সৃজন, এই সৃজনৰ আমাৰ এইটো আৰ্ট গেলেৰী, আৰ্ট গেলেৰীটোত ইয়াত দেখিছে আপোনালোকে সেয়া হৈছে এই ছবিখনে সূচাইছে যে পাৰ্থ স্বাতী ভালপোৱা আৰু তাত চাবলৈ অহা বিভিন্ন মানুহ সেইখিনিক লৈ কৰিছোঁ। তাৰপিছতে এইটো হৈছে তাৰ পাৰ্থৰ মানে নেম আৰ্ট, পাৰ্থ বিজয় দত্তৰ যি 12খন কিতাপ আছিলে সেই কিতাপকেইখনৰ নাম ইয়াত মেপল পাতৰ আৰ্হিত লিখা হৈছে, চেৰিফুলা বতৰ আৰু এটা জীৱনৰ সাধু, গীতা গোটাৰ অচিন পৃথিৱী, এখন সাগৰ এটা বেলি আৰু বহুৰমী নাৱিকৰ জাহাজ, ৰূপকথাৰ ঈশ্বৰ, নিৰ্জনতাত এখন চহৰ, প্ৰিয় চহৰৰ আত্মা, যুক্তি বাস্তৱৰ চাহৰ, দূৰৈ ঘণ্টাধ্বনি, খণ্ডহৰ, নৈশ গান্ধাৰ, পৃষ্ঠভূমিৰ মানুহ, পোহৰৰ সন্ধান, এটা কবিতাৰ নাম হৈছে উৰণীয়া হাঁহৰ মাত, সেইটো সেই নামটো আমি ছবি নিচিনাকে সজাই দিছোঁ। আৰু তাৰ যিটো অন্তিম শাৰী আছিলে এই কবিতাটোৰ বিশেষত্ব হৈছে কবিতাটো পাৰ্থৰ তাৰ জীৱনকালত লিখা অন্তিম কবিতা আছিলে আৰু তাৰ যিটো অন্তিম বাক্য, সেইদিনা ক'ত থাকিম, তোমাক আৱৰি থাকিমনে, সেইদিনা কেনেদৰে থাকিম, সেইদিনা ক'ৰবাতো থাকিম, য'তেই থাকিম যিটো ঢৌ সাগৰ বোলা গল্প, সেই ঢৌ সাগৰ গল্পটো যিটো সোণালী মাছৰ বৰ্ণনা আছে সেই সোণালী মাছৰ বৰ্ণনাটো লৈ আমি এইটো কৰিছোঁ। আৰু পাৰ্থৰ যিটো উপঙা মানুহ গল্প, সেই উপঙা মানুহ গল্পটোৰ আধাৰত আমি এইটো কৰিছোঁ। আৰু পাৰ্থৰ যিটো দূৰৈ ঘণ্টাধ্বনি, সেই দূৰৈ ঘণ্টাধ্বনি গল্পটোৰ আধাৰত আমি এইটো কৰিছোঁ। কেৱল প্ৰেমৰ ধাৰণা সলনি কৰাই নহয়, স্বাতীয়ে জীৱনটো বিশেষ ধৰণে উদযাপন কৰি সমাজ সংস্কাৰৰো কিছু চেষ্টা কৰিছে। সাধাৰণতে আমাৰ সমাজত স্বামীহৰা মহিলাই বগাসাজ পৰিধান কৰে, লগতে শিৰৰ পৰা সেন্দুৰ মুচি দিয়ে চিৰদিনৰ বাবে। কিন্তু স্বাতীৰ ধাৰণা যে কিছু সুকীয়া, স্বাতীয়ে আজিও পাৰ্থৰ নামত লয় শিৰত সেন্দুৰ। ইয়াৰ জৰিয়তে স্বাতীয়ে অনুভৱ কৰিব বিচাৰে যে পাৰ্থ তেওঁৰ কাষতেই আছে। স্বাতীয়ে পাৰ্থৰ প্ৰেমক ৰঙীন কৰি তোলাৰ স্বাৰ্থতেই মনবোৰ ৰঙীন কৰি ৰখাৰ মানসেৰে পৰিধান কৰি থাকে ৰঙীন কাপোৰ। স্বাতী য'তেই যায় তাতেই যেন লগত লৈ ফুৰে প্ৰেমিক পাৰ্থক, স্বাতীয়ে পাৰ্থৰ সৃষ্টিৰাজিৰ মাজতেই বিচাৰি পায় নিজক। সঁচা অৰ্থত ইয়াই হৈছে প্ৰকৃত প্ৰেম ভালপোৱা।
এইকাৰণেই চাগে কোৱা হয় প্ৰেম ভালপোৱা সদায় অমৰ, মাত্ৰ তাক আমি অনুধাৱন কৰিব জানিব লাগে। হেৰুৱালো কত কি, তাৰ উমানেই নাই। তুমি সেইবোৰ হিচাপ ৰাখিবলৈ মোক নিদিয়া। মই হেৰুৱাৰ শোকত বিফল হ'লে তুমি হৈ পৰা মোৰ বাবে এক সম্ভাৱনা। যদিহে সুধো তোমাক কি দিলোঁ মই, তুমি ক'বা মোৰ হাজাৰ প্ৰাৰ্থনাৰ অন্তত তুমি। যদিহে সুধো তোমাক কি দিলোঁ মই, তুমি ক'বা মোৰ হাজাৰ প্ৰাৰ্থনাৰ অন্তত তুমি। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।